প্ৰথমতে সকলোকে নমস্কাৰ জনালোঁ। লগতে আপোনালোকলৈ লৈ আহিছোঁ তিতা কেৰেলা আচাৰ কেনেধৰণে বনালে বহু দিনলৈ বেয়া নোহোৱাকৈ কেনেধৰণে ৰাখিব পাৰি। আহকচোন কেনেধৰণে বনালোঁ অকণমান আপোনালোকক দেখুৱাওঁ। তিতা কেৰেলা 6 কেজি গোটেৰে ধুনীয়াকৈ ধুই ল'লোঁ। ধুই পানীটো শুকুৱাই লৈ এতিয়া মই টুকুৰা টুকুৰকৈ এনেধৰণে কাটিলোঁ। কাটি জোখমতে অলপ পানী দিছোঁ। আপোনালোকে কটা ষ্টাইলটো বেলেগো কৰিব পাৰে, মই কিন্তু এনেধৰণে কাটিহে ভাল পাওঁ। সেয়েহে লগতে অলপ হালধি নিমখ জোখমতে পানী হালধি নিমখ লগত আৰু এটা বস্তু মিশ্ৰণ কৰিছোঁ, সেইটো হৈছে ভিনেগাৰ। এয়া চাওক, জোখমতে নিমখ হালধি পানী দি এতিয়া মই এইটো ভিনেগাৰ ব্যৱহাৰ কৰিছোঁ। এতিয়া কথাটো হ'ল 6 কেজি তিতা কেৰেলাত কিমানখিনি ভিনেগাৰ দি মই বইল কৰিম তাকেহে আপোনালোকক জনাব বিচাৰিছোঁ। এতিয়া মই চাওক এটা কাপ লৈছোঁ, এই কাপটো 100 ml হয়। 100 ml এনেধৰণে ভিনেগাৰ মিশ্ৰণ কৰি দিছোঁ। লগতে হালধি নিমখ দিলোঁ, সেয়া আপোনালোকক দেখুৱালোঁ। এতিয়া মই বইল কৰিম, সম্পূৰ্ণ বইল কৰি নেপেলাওঁ, হাফ বইল কৰিম। এয়া চাওক গেছত উঠাই দিলোঁ। এতিয়া বইল হৈ লওক, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। ইতিমধ্যে বইল হৈ গ'ল। এয়া চাওক এতিয়া মই কি কৰিম জানেনে, এটা বাঁহৰ খৰাহি গোটাই লৈছোঁ। এয়া গোটেইখিনি মই এতিয়া এনেধৰণে উলিয়াই পেলাম। এয়া চাওক বাঁহৰ খৰাহিটোত উলিয়াই পেলাম। তাৰ পাছতে কি কৰিছোঁ আপোনালোকক দেখুৱাই আছোঁ। যিহেতু এতিয়া তিতা কেৰেলা একেবাৰে সস্তা, সেয়েহে এনেধৰণে অলপ যদি সংৰক্ষণ কৰি ৰাখোঁ, যেতিয়াই মন যায় তেতিয়াই উলিয়াই অলপ খাব পৰা হ'ব। এতিয়া মই দুখন ডলা ল'লোঁ। ডলাতে মাৰ্কিন কাপোৰ চাফা কৰি লোৱা এয়া দুখন পাৰি লৈছোঁ। পাৰি লৈ গোটেই কেৰেলাখিনি এনেধৰণে মেলি দিছোঁ। এয়া চাওক বন্ধু বান্ধৱীসকল, এইকেইদিন ৰ'দ নাই নহয়নে, সেয়েহে এনেকৈয়ে বুদ্ধি কৰি ফেনৰ তলত মই পানীটো শুকুৱাম। বাঁহৰ ডলা এই দুখন চাওক, মাজে মাজে আচাৰ মই ৰ'দত দিওঁ, সেয়েহে দেখুৱাই দিছোঁ। ৰ'দ দিয়া নাই, সেয়েহে পানীটো ফেনৰ তলতে শুকাবলৈ দিছোঁ। এতিয়া মই আপোনালোকক দেখুৱাইছোঁ মছলা কি কি লৈছোঁ। এয়া ৰেড চিলি, এয়া হৈছে চক গুটি, এয়া হৈছে নহৰু, এয়া হৈছে মেথি গুটি, হালধি, এয়া গোটা জিৰা, আৰু লগতে আৰু এটা বস্তু লৈছোঁ, এয়া চব ধনিয়া, মানে চব গোটা মছলা। লগতে ৰেড চিলি আৰু হালধি এইকেইটা মানে জোখমতে ল'ব। আৰু মানে শিকোৱা বুলি নহয়, কেতিয়াবা বনালে আপোনালোকে বনাব পাৰিব এনেধৰণে। নহৰু আৰু আদা যিকোনো আচাৰ বনালে আপোনালোকে অলপ থেতেলিয়াই দিবচোন, সঁচাকৈ বহুতেই ভাল লাগে। এতিয়া মই কি কৰিছোঁ আপোনালোকে চাই থাকক। যিহেতু মই 6 কেজি বনাইছোঁ তিতা কেৰেলা আচাৰ, আৰু তাৰ অনুপাতে মছলাখিনি লৈছোঁ, আপোনালোককো দেখুৱাইছোঁ। কিমান লৈছোঁ বাতিকেইটা আপোনালোকে চালেই জোখটো পাব। আৰু লগতে এতিয়া গোটা মছলাখিনি মই কি কৰিম জানেনে, অকণমান কেৰাহীত গৰম কৰি ল'ম। জিৰাখিনি ঢালি দিলোঁ। এয়া লগতে চক গুটি ধনিয়া গুটি সকলোখিনি এনেধৰণে এতিয়া মই অলপ গৰম কৰি ল'ম, তেতিয়া পিচিবলৈ সহজ হ'ব জানেনে। মেথি গুটিখিনিও দি দিলোঁ। এয়া চাওক লগতে নহৰুকেইটাও দি দিলোঁ। নহৰু মই অৱশ্যে বাকলি গুচোৱা নাই, নহৰু থেতেলিয়াই দিলেহে ভাল লাগে। এতিয়া কি কৰিছোঁ জানেনে, গোটেই মছলাখিনি এনেধৰণে অকণমান পিচি ল'ম। তিতা কেৰেলাখিনি পানীটো শুকালে, সেয়েহে এটা গামলাত এনেধৰণে লৈছোঁ। ৰেড চিলিখিনি ঢালি দিলোঁ, লগতে হালধিখিনিও ঢালি দিলোঁ। বৰষুণ দি আছে বাবে এনেধৰণে বনাইছোঁ, নহ'লে আৰু এটা পদ্ধতি আছে, সেইটো আপোনালোকক দেখুৱাম বাৰু। এই পিচি লোৱা মছলাখিনিও ইয়াতে ঢালি দিলোঁ। এটা কথা মন কৰক, মছলাখিনি সম্পূৰ্ণ মিহি হ'বলৈ নিদিব। এয়া চাওক গোটা গোটা হৈ থাকিলে ভাল। সেইটো বাৰু বহুতে জানে যে আচাৰত মছলা গোটা গোটা হৈ থাকিলে ভাল। আৰু লগতে দিছোঁ জোখমতে নিমখ। নিমখ অকণমান বেছি দিব লাগে আচাৰত, তেতিয়া ভাল লাগে, চোকা চোকা লাগে, আৰু আচাৰখিনিও বহু দিনলৈ সুন্দৰ হৈ থাকে। লগতে প্ৰথমতেই ভিনেগাৰ দি বইল কৰা হৈছে যে, এতিয়াতো বহু দিনলৈ সুন্দৰ হৈ থাকিব। গোটেই মছলাখিনি ধুনীয়াকৈ শুকানে মানে মিশ্ৰণ কৰিছোঁ। ফেনৰ তলতহে পানীটো শুকুৱালোঁ দেই, উপায় নাই, মানে আপোনাৰ এতিয়া ৰ'দ নাই, সেয়েহে গোটেই পানীখিনি ফেনৰ তলতে শুকুৱাই ল'লোঁ। মানে একেবাৰে যে শুকান হৈ যোৱাগৈ নাই আৰু। এয়া চাওক ধুনীয়াকৈ মছলাখিনি মিশ্ৰণটো হৈ গৈছে। অকণমান খৰখেদাকৈ দেখুৱাই দিছোঁ আপোনালোকক, আৰু মিশ্ৰণটো হৈ গৈছে। এতিয়া কি কৰিম আপোনালোকে চাই থাকক, সকলোখিনি বুজিব। আৰু লগতে আপোনালোকেও এনেধৰণে যদিহে ইচ্ছা কৰে, মানে এতিয়া তিতা কেৰেলা তেনেই সস্তা, বনাব পাৰিব। বনাই বহু দিনলৈ বেয়া নোহোৱাকৈ ৰাখিব পাৰিব। 6 কেজি তিতা কেৰেলাত 1.5 লিটাৰ তেল গৰম কৰি এনেধৰণে ঢালি দিছোঁ। চাওক এয়া
এতিয়া তেলখিনিও সুন্দৰকৈ মিশ্ৰণ কৰি দিম। 6 কেজি তিতা কেৰেলাত তেল মই দিছোঁ 1.5 লিটাৰ। খাটি সৰিয়হৰ তেল দিছোঁ। তেলটো আচাৰত যিমান পাৰে ভাল তেল দিব লাগে, তেতিয়া আচাৰখিনি বহু দিনলৈ সুন্দৰ হৈ থাকে আৰু লগতে পেটৰো কোনো অসুখ নকৰে। যিমান পাৰোঁ এতিয়া সুন্দৰকৈ মিশ্ৰণ কৰি দিম, তল ওপৰ কৰি দিম, অলপ দেৰি ঠাণ্ডা হ'বলৈ দিম। অলপ দেৰি নহয় মানে আজি ৰাতিটো মই এনেধৰণে ঠাণ্ডা হ'বলৈ দিম। এতিয়া চাওক ধুনীয়াকৈ মিশ্ৰণটো কৰি দিছোঁ। সম্পূৰ্ণ ঠাণ্ডা হোৱা পাছতহে মই এটা বৈয়ামত ভৰাই থ'ম। আৰু যিটো গামলাত মই তিতা কেৰেলাখিনি লৈছোঁ, এই গামলাটো মই এই কটন কাপোৰখনে সুন্দৰকৈ পানীখিনি মুচি লৈছোঁ। মানে ক'তো পানী লাগি থাকিবলৈ নিদিব। হাতাখনো মুচি লৈছোঁ। যিহেতু ৰ'দ নাই সেয়েহে কটন কাপোৰে ধুনীয়াকৈ মুচি লৈছোঁ। তাৰপাছত মই এতিয়া এনেধৰণে মিশ্ৰণ কৰি ঠাণ্ডা হ'বলৈ দিছোঁ। ঠাণ্ডা হোৱা পাছত মানে 1 ৰাতি ঠাণ্ডা হ'বলৈ দিম। ধুনীয়াকৈ ঢাকি থৈ দিম আৰু তাৰপাছতে এটা মানে ধুনীয়া পাত্ৰত ভৰাই থ'ম। আচাৰ থ'বলৈ চিচাৰৰ পাত্ৰ হ'লে ভাল। মোৰ ওচৰত বৰ্তমান নাই, সেয়েহে মই আজি এনেধৰণেই থৈ দিম। কাইলৈ ধুনীয়া এটা চিচাৰৰ পাত্ৰ আনি ধুনীয়াকৈ ভৰাই থৈ দিম। আকৌ এবাৰ কৈছোঁ, ক'তো পানী লাগি থাকিবলৈ নিদিব। আচাৰত যদি পানী লাগি থাকে কেতিয়াও আচাৰ ভাল হৈ নাথাকে। কেনেকুৱা লাগিলে ভিডিঅ'টো? যদিহে ভাল লাগিলে প্লিজ লাইক কমেণ্ট কৰিব। যিসকলে নতুনকৈ চাই আছে চেনেলটি ছাবস্ক্ৰাইব কৰিব। সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা বহুত বহুত মৰম যাচিছোঁ। সকলোৱে ভালে কুশলে থাকক তাৰে কামনা কৰিছোঁ। আজিলৈ আহিছোঁ। বাই বাই।